নমস্কার, দি টাইম চ্যানেলৰ সকলোকে স্বাগতম জনায়। আজি ষ্টুডিঅত মই দীপলিনা। মৈলাবাৰীত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে জেহাদীৰ লিংকমেনক। মৈলাবাৰীৰ জামিউল হুদা মাদ্ৰাছাৰ পৰা দীৰ্ঘদিন ধৰি চলি আহিছিল জেহাদী কাৰ্যকলাপ, আৰু এই তথ্য লাভ কৰাৰ পিছতেই আৰক্ষীয়ে মাদ্ৰাছাত চলাই বৃহৎ অভিযান, আৰু তাৰ পিছতে প্ৰশাসনে চিল কৰি দিয়ে জামিউল হুদা মাদ্ৰাছা। জেহাদী সংগঠনৰ ধনেৰে চলি আছিল এই মাদ্ৰাছাখন। মাদ্ৰাছাখনৰ দায়িত্বত থকা লিংকমেন মুফতি মুস্তাফাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। শীঘ্ৰে বন্ধ হ'ব পাৰে ৰাজ্যৰ 4খনকৈ টোলগেট। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নিয়ম উলংঘা কৰি অবৈধভাৱে নিৰ্মাণ কৰি থকা 4খনকৈ টোলগেটৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব প্ৰাধিকৰণে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নিয়ম অনুসৰি 60 কিলোমিটাৰৰ ব্যৱধানতহে থাকিব পাৰিব 2খন টোলগেট। কিন্তু এই প্ৰেক্ষাপটত নিয়ম উলংঘা কৰি আছে নাজিৰাঘাট, মদনপুৰ, বলি আৰু মিকিৰাতি টোলগেট, সেয়ে অচিৰে বন্ধ হ'ব পাৰে এই 4 টোলগেট। এতিয়াৰে পৰা সাধাৰণ মানুহেও যাব পাৰিব মহাকাশলৈ। মাত্ৰ 80,000 টকাৰে পৰিভ্ৰমণ কৰিব পাৰিব মহাকাশ। এই সপোন বাস্তৱ কৰি তুলিবলৈ ফ্লৰিডা স্পেচ প্ৰস্পেক্টিভে তৈয়াৰ কৰি উলিয়াইছে বেলুন সদৃশ বিশেষ যান, য'ত মাত্ৰ 80,000 টকাত বুকিং কৰি আপুনি চাব পাৰিব মহাকাশ। পতাকা নিৰ্মাণত ব্যস্ত এতিয়া জামুগুৰিহাটৰ আত্মসহায়ক গোটৰ মহিলাসকল। এই সন্দৰ্ভত চাওঁ আহক আমাৰ এক প্ৰতিবেদন। আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী মহোদয় আৰু সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় যিটো নিৰ্দেশ দিলে, যিটো আহ্বান জনালে আচলতে। আজিৰ নিউজ ইমানতে সমাপ্ত। নমস্কাৰ।